নমস্কাৰ বন্ধুসকল ৱেলকাম টু এডুকেট জিকে এডুকেট জিকলৈ আপোনালোকক স্বাগতম জনাইছোঁ কিছু কাৰণবশতঃ যোৱা দুটা সপ্তাহত আমাৰ কাৰেণ্ট এফেয়াৰ্চৰ যিটো ছেকশ্যন আছিল উইকলি কাৰেণ্ট এফেয়াৰ্ছ আপডেট আমি বন্ধ ৰাখিবলগীয়া হৈছিল সি যি কি নহওক আমি আজি আকৌ উভতি আহিছোঁ আপোনালোকৰ মাজলৈ আজি ওঠৰ ফেব্ৰুৱাৰীৰ পৰা যোৱা চৌব্বিছ ফেব্ৰুৱাৰীৰ মাজত হৈ যোৱা কিছু বিশেষ কাৰেণ্ট এফেয়াৰ্চৰ বিষয়ে আমি এইটো ভিডিঅ'ত আলোচনা কৰিম আৰু আজিৰে পৰা আমাৰ এই ভিডিঅ'টোৰ পৰা আমি যিবোৰ কাৰেণ্ট এফেয়াৰ্ছ দিম অলপ নতুন ধৰণে বনাবলৈ চেষ্টা কৰিছোঁ আমি ইয়াত এম চি কিউ দিছোঁ অৰ্থাৎ আমি ঘটনাসমূহৰ বিষয়ে আলোচনা কৰিম তাৰ লগতে

iran iraq afghanistan arumyanmar is iran india and iran signed an agreement for the avoidance of double taxation and prevention of fiscal evasion with respect to taxes on income the agreement is on similar lines as entered into by india with other countries it will improve transparency in tax matters and will help curb tax evasion and টেক্স এভয়ডেণ্ট তাৰপিছত আমি দুই নম্বৰত দেখিবলৈ পাইছোঁ হুইচ মিছাইল উইল কেৰি এন অৰবিটাৰ এ লেণ্ডাৰ এণ্ড ৰবাৰ টু দ্য মোন কোনটো মিছাইলে নিজৰ সৈতে অৰবিটাৰ লেণ্ডাৰ আৰু ৰবাৰ চন্দ্ৰলৈ লৈ যাব ইয়াৰে অপশ্যন আছে এ চন্দ্ৰয়ান টু বি আছে অগ্নি ছিক্স চি আছে কাৰ্টছেট আৰু ডি আছে ব্ৰাহ্মছ ওৱান আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চন্দ্ৰয়ান টু চন্দ্ৰয়ান টু উইল কেৰি এন অৰবিটাৰ এ লেণ্ডাৰ এণ্ড এ ৰবাৰ্ট টু দ্য মোন ইণ্ডিয়া স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন ইছৰো ইজ ছেট টু লঞ্চ চন্দ্ৰয়ান টু মিছন এৰাউণ্ড এপ্ৰিল দিছ ইয়েৰ চন্দ্ৰয়ান টু ইজ দ্য কাউণ্ট্ৰিজ ছেকেণ্ড মিছন টু দ্য মোন ভাৰতৰ দ্বিতীয়টো অভিযান হ'ব চন্দ্ৰলৈ চন্দ্ৰয়ান টু আৰু এই বছৰৰ এপ্ৰিলৰ ভিতৰত চন্দ্ৰয়ান টু লঞ্চ কৰাৰ কথা নাম্বাৰ থ্ৰী হুইচ কোম্পানী লঞ্চ অটো উন্নতি প্ৰগ্ৰাম টু এনচিয়'ৰ হেল্ডি ইক' চিষ্টেম ফৰ অটো ড্ৰাইভাৰ কোনটো কোম্পানীয়ে অটো ড্ৰাইভাৰসকলৰ বাবে হেল্ডি ইক' চিষ্টেমৰ ব্যৱস্থা উন্নত কৰিবলৈ অটো উন্নতি নামৰ এটা অনুষ্ঠান লঞ্চ কৰিছে আৰু অপশ্যন আছে এ অ'লা বি উবেৰ চি মেৰু আৰু ডি টেক্সি ফৰ চিয়'ৰ আৰু ইয়াৰ উত্তৰটো হৈছে অ'লা য়েছ অ'লা ছাকচেছফুলি লঞ্চ অটো উন্নতি প্ৰগ্ৰাম টু এচিষ্ট ইটছ অটো ড্ৰাইভাৰ পাৰ্টনাৰ্ছ থ্ৰো দ্য ফাৰ্ম চল' বেফিকাৰ ইঞ্চুৰেঞ্চ প্ৰগ্ৰাম ফেমিলি ৱেলফেয়াৰ ইনিচিয়েটিভ অটো উন্নতি ইজ এ মাইল ষ্টোন প্ৰগ্ৰাম ইন দ্য চেইম ডিৰেকশ্যন ডেট উইল অফাৰ বেটাৰ ফাইনেন্সিয়েল এণ্ড ইম'চনেল ষ্টেবিলিটি ফৰ থাউজেণ্ড অফ অ'টো ড্ৰাইভাৰছ ইন বেংগালুৰু আৰু এই প্ৰগ্ৰামটো অতি সোনকালে দেশৰ বি অন্য চহৰসমূহলৈও তেওঁলোকে আগবঢ়াই নিব কুৱেশ্যন নম্বৰ ফ'ৰ হুইচ চিটি উইল হেভ ইণ্ডিয়াজ ফাৰ্ষ্ট আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ চেণ্টাৰ তলৰ কোনখন মহানগৰত ভাৰতৰ প্ৰথমটো আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ চেণ্টাৰ প্ৰতিষ্ঠা হ'বলৈ গৈ আছে ইয়াৰে অপশ্যন আছে মুম্বাই চেন্নাই নিউ দেল্লী বেংগালুৰু আৰু শুদ্ধ উত্তৰটো হৈছে মুম্বাই য়েছ ইনে ফাৰ্ষ্ট ইন দ্য কাউণ্ট্ৰি দ্য মহাৰাষ্ট্ৰ গভমেণ্ট উইল বি ছেটিং আপ এন ইনষ্টিটিউট ফৰ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ অ'ৰ এ আই ইন মুম্বাই চিফ মিনিষ্টাৰ দেৱেন্দ্ৰ ফাডনাভিছ উইল আনভেইল দ্য প্লেন ফৰ দ্য ইনষ্টিটিউট ডিউৰিং দ্য মেগনেটিক মহাৰাষ্ট্ৰ ছাবমিট এণ্ড এট দ্য গ্লোবেল ইকনমিক কনফাৰেন্স ইন কেনাডা ইন মাৰ্চ টু থাউজেণ্ড এইটিন দুহেজাৰ ওঠৰ চনত কেনাডাত হ'বলগীয়া গ্ল'বেল ইকনমিক কনফাৰেন্সত মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাডনাভিছে এই পৰিকল্পনাৰ বিষয়ে আৰু ভালদৰে জনাব কুৱেশ্যন নম্বৰ ফাইভ হু ইজ দ্য নেক্সট চেয়াৰমেন অফ আই চি এইচ আৰ ফৰ ইণ্ডিয়ান কাউন্সিল অফ হিষ্টৰিকেল ৰিচাৰ্চ অপশ্যন আছে আমাৰ চাৰিটা আৰু শুদ্ধ উত্তৰটো হৈছেন অফ দ্য ইণ্ডিয়ান কাউঞ্চিল অফ হিষ্টৰিকেলি তেখেতক ইণ্ডিয়ান কাউঞ্চিল অফ হিষ্টৰিকেল ৰিচাৰ্চৰ পৰৱৰ্তী সভাপতি হিচাপে নিৰ্বাচিত কৰা হৈছে আৰু তেখেতে প্ৰফেচৰ কে সুদৰ্শন ৰাওক ৰিপ্লেছ কৰিব নম্বৰ ছিক্স উইচ কান্ট্ৰি উইল হোষ্ট ৱৰ্ল্ড এনভাৰৰমেণ্ট ডে ইন টু থাউজেণ্ড এইটিন দুহেজাৰ ওঠৰ চনৰ বিশ্ব পৰিৱেশ দিৱস কোনখন দেশে পষ্ট কৰিব অপশ্যন আছে ইণ্ডিয়া বি শ্ৰীলংকা আকৌ আছে জাপান আৰু অপশ্যন ডি আছে চাইনা আৰু শুদ্ধ উত্তৰটো হ'ল ইণ্ডিয়া য়েছ দ্য গভমেণ্ট অফ ইণ্ডিয়া এণ্ড দা ইউ এন জইণ্টলি এনাউন্স ডেট ইণ্ডিয়া উইল হোষ্ট দ্য গ্ল'বেল ৱৰ্ল্ড এনভাইৰমেণ্ট ডে চেলিব্ৰেচন অন ফিফ জুন টু থাউজেণ্ড এইটিন এই বছৰৰ বিশ্ব পৰিৱেশ দিৱস ভাৰতে অনুষ্ঠিত কৰিবলৈ লৈছে এণ্ড দ্য থিম ফৰ ৱৰ্ল্ড এনভাইৰমেণ্ট ডে টু থাউজেণ্ড এইটিন ইজ বিট প্লাষ্টিক পলিউচন কুৱেশ্যন নম্বৰ ছেভেন হুইচ কোম্পানী লঞ্চেছ ইটছ ফাৰ্ষ্ট ফুড ৰিটেইল চাৰ্ভিছ ইন ইণ্ডিয়া তলৰ কোনটো কোম্পানীয়ে ইয়াৰ প্ৰথম ফুড ৰিটেইল চাৰ্ভিছ ভাৰতত আৰম্ভ কৰিছে অপচন আছে ফ্লিপকাৰ্ট এমাজন স্নেপডীল আৰু পে'টিএম মল শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি এমাজন এমাজন বিকামছ দ্য ফাৰ্ষ্ট ফৰেন ই কমাৰ্চ ফাৰ্ম টু ষ্টাৰ্ট ইটছ অ'ন ফুড ৰিটেইল ভেঞ্চাৰ ইন ইণ্ডিয়া কল্ড এমাজন ৰিটেইল পাইলটিং ইটছ ছাৰ্ভিচেছ ইন পুনে আৰম্ভণিতে তেওঁলোকে পুনেত এই সেৱা আৰম্ভ কৰিছে য'ত তেওঁলোকে খাদ্য বস্তুও ডেলিভাৰ কৰিব যিদৰে এমাজনে অন্য বস্তু আমাক ডেলিভাৰ কৰে অনলাইন সেৱা যোগে ইট উইল ৰিপৰ্টেডলি বি এভেইলেবল অন এমাজন ইণ্ডিয়া প্লেটফৰ্ম এণ্ড চেল লকলি মেড এণ্ড পেকেজ ফুড টু দ্য কনজিউমাৰ্ছ ডিৰেক্টলি কুৱেশ্যন নম্বৰ এইট হুইচ কাণ্ট্ৰি ছাকচেছফুলি টেষ্ট ফায়াৰ্চ অগ্নি টু মিছাইল অগ্নি টু মিছাইল কোনখন দেশে সফলতাৰে পৰীক্ষণ কৰিলে Option A India, Option B Pakistan, Option C Saudi Arabia, Option D North America. And answer is Option A India. India successfully test fired Agni 2 medium range nuclear capable missile from APJ Abdul Kalam island of the Odisha coast. The Strategic Forces Command SFC fired Agni 2 from a mobile launcher at Launch Complex 4. অৱ দ্য ইণ্টিগ্ৰেটেড টেষ্ট ৰেঞ্জ অগ্নি টু হুইচ হেজ এ লেংথ অফ টুৱেণ্টি মিটাৰ্ছ ৱেটছ ছেভেনটিন টনছ এণ্ড কেন কেৰি এ পেলউট অফ ওৱান থাউজেণ্ড কেজিছ অভ আৰ এ ডিচটেঞ্চ অফ টু থাউজেণ্ড কিলোমিটাৰ সিদ্ধান্ত এটা ভাল খবৰ ভাৰতৰ কাৰণে আমাৰ কাৰণে অগ্নি টু মিছাইলটো সফলতাৰে পৰীক্ষণ কৰা হৈছে এ পি জে আব্দুল কালাম আইলেণ্ড অ'ৰ উৰিষ্যা কষ্টৰ পৰা এই মিছাইলটো বা ক্ষেপণাস্ত্ৰটো পৰীক্ষণ কৰা হৈছে আৰু ইয়াৰ লেংথ হৈছে বিছ মিটাৰ যাৰ ওজন হৈছে সোতৰ টন আৰু ই এক হাজাৰ কেজিলৈকে বস্তুৰ ওজন কঢ়িয়াব পাৰিব আৰু লগতে দুহেজাৰ কিলোমিটাৰ দূৰত্বই ই অতি সুন্দৰভাৱে অতিক্ৰম কৰিব পাৰিব কুৱেশ্যন নম্বৰ নাইন হুইচ ৰেলৱে ষ্টেশ্যন বিকামছ ফুল্লি উইমেন অপাৰেটেড ষ্টেচন অপশ্যন এ গান্ধীনগৰ ৰে'লৱে ষ্টেশ্যন জয়পুৰ অপশ্যন বি কানপুৰ চেণ্ট্ৰেল উত্তৰ প্ৰদেশ অপশ্যন চি দ্বাৰকা ৰেলৱে ষ্টেচন গুজৰাট অপশ্যন ডি কটক ৰেলৱে ষ্টেশ্যন উৰিষ্যা শুদ্ধ উত্তৰটো হৈছে গান্ধীনগৰ ৰেলৱে ষ্টেশ্যন জয়পুৰ হয় দ্য গান্ধীনগৰ ৰে'লৱে ষ্টেশ্যন ইন জয়পুৰ ৰাজস্থান বিকেম ৰে'লৱে ষ্টেশ্যন টু বি ফুল্লি মেনেজ বাই উইমেন গান্ধীনগৰ ইজ এন ইম্পৰ্টেণ্ট ৰে'লৱে ষ্টেশ্যন ইন জয়পুৰ চিটুৱেটেড অন দ্য জয়পুৰ দেলহী ৰে'ল ৰোড দেৰ আৰ ফ'ৰ্টি উইমেন ষ্টাফ এট দ্য ষ্টেশ্যন বিচাইড উইমেন পাৰ্চনেল অফ দ্য ৰেলৱে প্ৰটেকশ্যন ফ'ৰ্চ হেভ বিন ডিপ্লয়েড এট দ্য ষ্টেশ্যন এটা অন্য ধৰণৰ খবৰ যথেষ্ট ভাল খবৰ যিটো ৰাজস্থানৰ জয়পুৰত আছে গান্ধীনগৰ ৰে'লৱে ষ্টেশ্যন গোটেইটো সম্পূৰ্ণভাৱে মহিলাৰ দ্বাৰা পৰিচালিত হ'ব এতিয়াৰে পৰা দেশৰ মহিলা সবলীকৰণৰ দিশত ই এটা অত্যন্ত ভাল পদক্ষেপ কুৱেশ্যন নম্বৰ টেন হোৱাট ইজ দ্য নেম অফ দ্য ছাৰ্ভিচ লঞ্চ বাই গুগল টু টেক অন এপল পে' এপল পে'ৰ লগত ফেৰ মাৰিবলৈ গুগলে প্ৰৱৰ্তন কৰা নতুন সেৱাটোৰ নাম কি অপশ্যন এ জি পে' অপশ্যন বি গুগল পে' অপশ্যন চি এণ্ড্ৰইড পে' অপশ্যন ডি গুগল ৱালেটৰটো হৈছে অপশ্যন বি গুগল পে' google launches google pay to take on apple pay google combines its two payment services google wallet and android pay into a new app called google pay that platform includes features like the ability to pay at checkout counters with a smartphone or pay for public transportation পেৰ মাৰিবলৈ গুগল পে' নামৰ এটা নতুন সেৱা আৰম্ভ কৰিছে পূৰ্বতে গুগলৰ যি দুটা সেৱা আছিল গুগুল ৱালেট আৰু এনড্ৰইড পে' দুটাক এক লগ কৰি তেওঁলোকে গুগল পে' নামৰ নতুন এটা সেৱা আৰম্ভ কৰিছে যাৰ জৰিয়তে আপোনালোকে অতি সহজতে আপোনাৰ মোবাইলৰ পৰা অৰ্থাৎ আপোনাৰ এনড্ৰইড ডিভাইচটোৰ পৰা পে'মেণ্ট কৰিব পাৰিব কুৱেশ্যন নম্বৰ ইলেভেন হুইচ কাণ্ট্ৰি টু হোষ্ট ফাৰ্ষ্ট ইণ্টাৰনেশ্যনেল চ'লাৰ এলায়েঞ্চ ছাবমিট অপশ্যন এ ইণ্ডিয়া অপশ্যন বি চৌদি আৰৱিয়া অপশ্যন চি পাকিস্তান অপশ্যন ডি চাউথ আফ্ৰিকা এনচাৰ ইজ অপশ্যন এ ইণ্ডিয়া ইণ্ডিয়া ইজ গোৱিং টু হোষ্ট ফাৰ্ষ্ট ইণ্টাৰনেশ্যনেলাৰ এলায়েঞ্চ আই এছ এ চামিট ইন ই মাৰ্চ টু থাউজেণ্ড এইটিন নিউ দিল্লী মাৰ্চ দুহেজাৰ ওঠৰ নতুন দিল্লীত অনুষ্ঠিত হ'ব ইট উইল বি হোষ্টেড বাই প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী এণ্ড এটেণ্ডেড বাই লিডাৰ্ছ ফ্ৰম অভাৰ ফিফটি মেম্বাৰ কাণ্ট্ৰিজ প্ৰায় পঞ্চাছখন দেশৰ সদস্য এই সন্মিলনত ভাগ ল'ব ইট উইল ইনক্লুড ফ্ৰেন্স প্ৰেছিডেণ্ট ইমানুৱেল মেক্ৰন United Nations Secretary General Antonio Venezuelan, President Nicolás Maduro and Bangladesh President Abdul Hamid. Question number 12. Which country successfully test fires Dhanush missile? Option A. India, Option B. Pakistan, Option C. Sri Lanka and Option D. Bangladesh. And answer is option A. India. India successfully test fired the nuclear capable surface-to-surface -surface Dhanush ballistic missile with a strike range of 350 kilometers from a naval ship of Odisha coast. ইট ৱাজ ডেভলপ বাই দ্য ডিফেন্স ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন ধনুষ মিছাইল ইজ কেপাবল অফ কেৰিং এপেলৰ্ড অফ ফাইভ হাণ্ড্ৰেড কেজি এণ্ড হিটিং ব'ট লেণ্ড এণ্ড চি বেষ্ট টাৰ্গেটছ আৰু এটা ভাল খবৰ অগ্নিটো মিছাইলৰ দৰে ভাৰতে যোৱা সপ্তাহত ধনু নামৰ আন এটা ক্ষেপনাস্ত্ৰ পৰীক্ষণ কৰিছে অতি সফলতাৰে আৰু ধনুষ যথেষ্ট ক্ষমতাসম্পন্ন ক্ষেপনাস্ত্ৰ ই পাঁচশ কেজিৰ ওজন বহন কৰিব পাৰে আৰু লগতে ই সেই সময়তে ভূমি তথা সাগৰত থকা লক্ষ্য লৈ আক্ৰমণ চলাব পাৰে ফ্ৰেণ্ডছ এয়াই আছিলে আজিৰ ভিডিঅ'টো আজিৰ ভিডিঅ'টোত আমি যোৱা সপ্তাহত হৈ যোৱা কিছু বিশেষ কাৰেণ্ট এফেয়াৰ্চক এম চি কিউ আৰু ইয়াৰ ডিটেইলছ আমি আপোনালোকৰ বাবে লৈ আহিলোঁ আৰু লগতে আৰু এটা কথা জনাব বিচাৰিছোঁ আপোনালোকে সকলোৰে জ্ঞাত যোৱাকালি ভাৰতৰ হিন্দী চলচ্চিত্ৰ এগৰাকী অতি সুদক্ষ অভিনেত্ৰী ত্ৰিদেৱীৰ পৰলোকপ্ৰাপ্তি ঘটিছে আমি তেখেতৰ মৃত্যুত যথেষ্ট মৰ্মাহত আৰু এজুকেজিক ফালৰ পৰা আমি তেখেতলৈ অস্ত্ৰ অঞ্জলি জ্ঞাপন কৰিলোঁ আপোনালোকে যদি এই ভিডিঅ'টো ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদি আজি আপুনি প্ৰথমবাৰৰ বাবে আমাৰ এই চেনেললৈ আহিছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে ভৱিষ্যতলৈ এনেধৰণৰ বহু ভিডিঅ' আপুনি সহজতে পাই থাকে আজিৰে মতে এৰিছে ধন্যবাদ